আজি তোক লৈ নাযাওঁ দে, তই ঘৰতে থাক। ओके आज पाहन मोर ये जेटा 125 So আজি হৈছে 20 অক্টোবৰ অলপ ওলাই আহিছোঁ মানে আবেলি হৈ গ'ল ন তো ওলাই আহিছোঁ তাতে স্কুটিখন মোৰ ভাইটি এটা হয় তো স্কুটিখন নতুনকৈ লৈছে আৰ্টিখন আনিব মাতিছে আৰ্টিখনো লৈ আহোঁ আৰু অলপ ফুৰি আহোঁ বুলি ওলাই আহিলোঁ বহু দিনৰ পাছত ওলাই আছোঁ মানে নাইটো বিহুৱে আৰু পকীয়া মানে বনাই থাকে ভাগিয়ে থাকে বনাই থাকে ভাগিয়ে থাকে কি মানে ভালকৈ নবনাই নে কি জানো अब है ये झुका आज़मा तू खुद को भी जरा ओ एक नाम की কৈছে পুৰা লুট মিনি টমটম মানে টমটম লাইট বাকি স্কুটিখনৰ ব্ৰেকিংটো মজা কিন্তু মানে ব্ৰেকিংটো ভাল লাগিছে ইউবিএছ আছে ন ইউবিএছে চলি যায় স্কুটিত বঢ়িয়া ব্ৰেকিং এইজনে গমেই নাপায় ইণ্ডিকেটৰ দিছে ক'ৰবাত গৈ আছে ক'ৰবাত বঢ়িয়া বাকী ভিউটো চালিয়া ভিউ দলঙৰ মাজতো স্পীড ব্ৰেকাৰ পাপা ঐ যিটো ৰাস্তাত আহিছে এতিয়া স্পীড ব্ৰেকাৰ ওপৰত মানে ফালিবই বাঢ়িবহে একদম পাণ জপাতি জাপি আছে ইটো পিঠিত সিটো উঠি আছে দুটা এনেকৈ থাকিলে কৰোণা নকমে নাই কৰোণা ভাই ইমানটো চাইতে ন চলো ভাই চলো ओके गाइस এতিয়া লখিমপুৰ টাউন পাই গ'লো এতিয়া ডিলাৰত যাওঁ ইয়ামাহা ডিলাৰ তাতে গৈ স্কুটিখন আৰ্টিখন লৈ লওঁ তাৰপিছত চাওঁ কি হয় পাই গ'লো ইয়ামাহা শ্ব'ৰুম ধনা এণ্টাৰপ্ৰাইজ ইয়াতে এতিয়া সোমাওঁ চাই লওঁ আৰু চিটিয়ে নিদিয়ে 2,000 years later. ओके आरसीখন লোৱা হৈ গ'ল এতিয়া অলপ চিটিত ঘূৰি প্লানি যাম আৰু ঘৰ চাওঁ কি হয় কি হয় কিনিব লাগে আকৌ A few moments later. কিন্তু বাইকটো মজাই বেলেগ ট্ৰেফিক জামত ৰৈ আমাৰ কাষে মজাই বেলেগ বাইরে বেয়া ধোঁয়া
আহি পাই গ'লোঁ গণেশ মন্দিৰ এতিয়া গণেশ মন্দিৰৰ ভিতৰত সোমাওঁ আৰু চাওঁ কি হয় গণেশ মন্দিৰৰ পৰা আমি ওলাই দিম এতিয়া ভিডিঅ'টো বেছি দীঘল নকৰোঁ মানে সময় হৈ গ'ল ন তাতে গধূলি হৈ গ'ল ত' ভিডিঅ'টো আৰু দীঘল নকৰোঁ ত' যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ তোমালোকে জানাই সেইখিনি কৰি দিবা আৰু এই ভাইটিও চেনেল এটা আছে লিগিয়া গেংষ্টাৰ বুলি চ' মই ইয়াৰ লিংক ডেছক্ৰিপশ্যনত দি দিম ছাপোৰ্ট কৰিবা ত' বাই বাই গাইছ নেক্সট ভিডিঅ'ত আকৌ লগ পাম